নমস্কার সকলকে স্বাগতম জানাইছো। মেডিকেল এন্ড হেলথ রিক্রুটমেন্ট বোর্ড আসামৰ পৰা রিক্রুটমেন্ট কৰিছে 1,00,000 চাকৰিৰ ক্ষেত্ৰত। আৰু আপোনালোকৰ আহিছে ভাল খবৰ, আপোনালোকৰ প্ৰায় ইয়াতে ক'ব গ'লে ভাল সংখ্যক পোষ্ট রিক্রুটমেন্ট কৰিছে মেডিকেল এণ্ড হেলথ রিক্রুটমেন্ট বোর্ড আমাৰ আসামৰ ফালৰ পৰা। আৰু এইখিনি পদৰ বাবে আপোনালোকৰ লিখিত পৰীক্ষা বা তেনেধৰণৰ কথা নাই। আপোনালোকৰ 551টা পোষ্ট আহিছে, 570 আৰু এই পোষ্টকেইটা আহিছে ডেম'ষ্ট্ৰেটৰ, ৰেচিডেঞ্চ, ফিজিচিয়ান এক্সট্ৰা এণ্ড গভৰ্ণমেণ্ট মেডিকেল কলেজ, হস্পিটেল এণ্ড মেডিকেল এডুকেশ্যন ৰিচাৰ্চ ডিপাৰ্টমেণ্টত আপোনালোকৰ এইবিলাক নিযুক্তি দিব। আৰু এই সম্ভৱতঃ এই পোষ্টবিলাক আপোনালোকৰ যি নতুনকৈ মেডিকেল কলেজ হৈছে সেই মেডিকেল কলেজবিলাকত ৰিক্ৰুটমেণ্ট কৰিব। আৰু আপোনালোকে গমে পাইছে যে DME এক্সাম অতি কম দিনৰ ভিতৰত অনুষ্ঠিত কৰা হ'ব, যিহেতুকে নতুন নতুন মেডিকেলবিলাকত ৰিক্ৰুটমেণ্ট কৰিছে ডাক্তৰ বা কিবাকানি। আৰু এই গ্ৰেড 4বিলাকৰো এক্সাম, গ্ৰেড 3, গ্ৰেড 4বিলাকৰো এক্সাম অনুষ্ঠিত কৰা হ'ব। আৰু এই চেগতে আপোনালোকক জনাওঁ, এই যিখন ইবুক আপোনালোকে দেখিছে এইখনৰ পৰা প্ৰায় 75 কমন আহে। আৰু DME এক্সামৰ বাবে খুব সুন্দৰ এখন ইবুক, আৰু এখনৰ পৰাই বহুতো কেৰিয়াৰতে চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে, আপোনালোকে কিনি ল'ব পাৰে। আপোনালোকে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ SLRC ক্লাছ 3, ক্লাছ 4 পৰা মষ্ট কমন ইবুক 75%, য'ত 10,000 MCQৰে ভৰা এখন ইবুক, য'ত আপোনালোকৰ এখন চালে আৰু বেলেগ চাব নালাগে। প্ৰায় আপোনালোকৰ গোটেইখিনি ইয়াতে কভাৰ কৰা আছে, আৰু কমনৰ সৈতে আৰু ৰিপিটেটেড কুৱেশ্যন যিবিলাক প্ৰতি বছৰ আহি থাকে সেইবিলাক কুৱেশ্যন ইয়াতে আপলোড কৰা আছে মাত্ৰ 30 টকাৰে। আপোনালোকে কিনি ল'ব, ডিচক্ৰিপশ্যনত লিংক আছে, গৈ পেলাই আপোনালোকে যোগাযোগ কৰিব যিকোনো এটা ফোন নম্বৰত। ধন্যবাদ। আৰু যিহেতুকে এক্সামবোৰ অনুষ্ঠিত কৰা হ'ব আৰু অতি সোনকালে আপোনালোকে এইবিলাক ল'ব, আৰু DMEৰো হ'ব, আৰু যিহেতুকে নতুন মেডিকেলবিলাকৰ কাম চলি আছে গতিকে এক্সাম অতি সোনকালে অনুষ্ঠিত কৰা হ'ব। ধন্যবাদ।